হৈতে মভাপৰি গুৱাহাটী মহানগৰীৰ বৈশিষ্ট্যত কটপৰত আৰক্ষী কনষ্টেবলক জ্বলাই দিয়াৰ অপচেষ্টা মোবাইল ঢালি জ্বলাই দিয়াৰ চেষ্টা প্ৰদীপ বসুমতাৰী জ্বলাই দিলে আৰক্ষীজনৰ বাইক দা ইকো নামৰ বাৰখনৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ ঘটনা সন্দৰ্ভত চাৰিগৰাকী যুৱক যুৱতীক ইতিমধ্যে বৈশিষ্ট্য আৰক্ষীয়ে আটক কৰিছে উদালগুৰি জিলাৰ মাজবাটত ডাইনী অন্ধবিশ্বাসৰ ঘটনা বিৰজ গৌৰ নামৰ 55 বছৰীয়া মহিলাৰ নৃশংস হত্যা ঘটনাত গুৰুতৰভাৱে আহত হৈছে মহিলাৰ স্বামী ৰামু গৌৰ মাজবাটৰ লামাবাৰী টিগ্ৰী তোলাত সংঘটিত হৈছে লোমহৰ্ষক ঘটনাটো ঘটনাত তিনিজন লোকক আটক কৰিছে আৰক্ষীয়ে ঘটনাৰ সময়ত অকলে আছিল স্বামী স্ত্ৰী কলাইগাঁৱত লোমহৰ্ষক হত্যাকাণ্ড শুই থকা অৱস্থাতে কাঠৰ বাটামেৰে মৰিয়া হত্যা কৰা হ'ল এজন লোকক কলাইগাঁও উদমাৰীত সংঘটিত হৈছে এই ঘটনাটো মৃত লোকজন হৈছে ডিম্বেশ্বৰ কলিতা অভিযুক্ত হত্যাকাৰী ভুৱনেশ্বৰ শৰ্মা ওৰফে ভাইটি ঘটনাক লৈ অঞ্চলটোৰ তীব্ৰ চাঞ্চল্য জুবিন গাৰ্গৰ সংগীতানুষ্ঠানত পুনৰ আৰক্ষীৰ লাঠি চাৰ্জ মঙলদৈৰ পিছত এবাৰ পাঠশালাত জুবিন গাৰ্গৰ সংগীতানুষ্ঠানত অপ্ৰীতিকৰ পৰিস্থিতি পাঠশালাত অনুষ্ঠিত ৰঙালী বিহুৰ সাংস্কৃতিক অনুষ্ঠানত একাংশ উদ্দণ্ড যুৱকে ভাঙি চুৰমাৰ কৰিলে কেইবাখনো চকী পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষী তথা চি আৰ পি এফে কৰিলে লাঠিচালনা নলবাৰীৰ বৰিগাঁৱত বিহুৱা দলৰ ভয়ংকৰ বাহন দুৰ্ঘটনাগ্ৰস্ত বৰিগাঁও দুৰ্ঘটনাগ্ৰস্ত বিহুৱা দলৰ ট্ৰেভেলাৰ বাহনখন দুৰ্ঘটনাত আহত হৈছে কেইবাগৰাকীও ঢুলীয়া আৰু নাচনী অনুষ্ঠান পৰিৱেশনৰ বাবে গৈ থকা অৱস্থাতে আট বাটতে দুৰ্ঘটনাত পতিত হোৱা বিহুৱা দলটোত আছিল 30 গৰাকীকৈ ঢুলীয়া নাচনী ৰাজস্থানত ভয়ংকৰ পথ দুৰ্ঘটনা বিবাহ যাত্ৰীৰ বাহন দুৰ্ঘটনাগ্ৰস্ত হৈ 9 জনৰ মৃত্যু বিবাহ যাত্ৰীৰ বাহনক মহতিয়ালে দ্ৰুতবেগী ট্ৰাকে ভয়ংকৰ দুৰ্ঘটনাত আহত হৈছে এগৰাকী যুৱক ঝালাৱাৰ জিলাৰ পাঞ্চলাত সংঘটিত হৈছে দুৰ্ঘটনাটো মধ্যপ্ৰদেশৰ ডুংগৰীৰ পৰা আহি আছিল বিবাহ যাত্ৰীৰ বাহনখন হাৰিয়ানাত ভয়ংকৰ ঘটনা শ্মশানৰ দেৱাল ভাঙি শিশুসহ মৃত্যু খাবতিলে 4 জনকৈ লোকে গুৰুগ্ৰামৰ অৰ্জুন নগৰত সংঘটিত হৈছে শোকাবহ ঘটনাটো দেৱালৰ কাষতে বহি আছে 4 গৰাকী লোক দেৱাল খহি পৰাৰ লগে লগে হোৱা ধোৱা লাগে অঞ্চলটোত ভয়ংকৰ ঘটনাৰ দৃশ্য বন্দী হৈছে চি চি কেমেৰাত মৰাণৰ খোৱাং চাৰিআলিত বাছ দুৰ্ঘটনাগ্ৰস্ত 37 নং ৰাষ্ট্ৰ ঘাইপথত যান বাহন শাখাৰ আৰক্ষী কনিষ্টবলৰ বাইকত খুন্দা গুৱাহাটী অভিমুখী বাছৰ দুৰ্ঘটনাত আহত হৈছে যান বাহন শাখাৰ আৰক্ষী কনিষ্টবল চন্দ্ৰকমল আহোম মৰাণ আৰক্ষীয়ে খেদি খেদি জব্দ কৰিলে বাছখন গুৱাহাটী অভিমুখী আছিল তনুজ নামৰ বাছখন জাপানত ভূপতিত সেনাৰ দুখন হেলিকপ্টাৰ হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হৈ এজন সেনাৰ মৃত্যু এতিয়াও সন্ধানহীন হৈ আছে 7 গৰাকী জাপানী সেনা সাগৰৰ সীমা নিৰীক্ষণৰ বাবে গৈছিল হেলিকপ্টাৰ দুখন ছাবমেৰিন প্ৰতিহতৰ বাবে কৰা অনুশীলনৰ সময়তে অঘটনটো নিখোজ 7 জোৱানৰ সন্ধানত অভিযান অব্যাহত নিৰ্বাচনী প্ৰচাৰৰ বাবে অসমলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ শিলচৰ চহৰত অমিত শ্বাহৰ ৰোড শ্ব'ৰ লগতে অনুষ্ঠিত হ'ব জনসভা শিলচৰৰ বিজেপি প্ৰাৰ্থী পৰিমল শুক্লবৈদ্যৰ হৈ প্ৰচাৰ চলাব অমিত শ্বাহে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহক শংকৰ দিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী মাৰাথন নিৰ্বাচনী প্ৰচাৰ দেওবাৰে কাৰ্বি আংলঙত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 3খনকৈ নিৰ্বাচনী সভা বোকাজান হাওৰাঘাটত আৰু বৈঠালাংছত মুখ্যমন্ত্ৰী নিৰ্বাচনী প্ৰচাৰ সভা কাৰ্বি আংলঙৰ পৰা শিলচৰলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ৰঙিয়াৰ ঢেপাৰ গাঁৱত দিলীপ শইকীয়াৰ হৈ প্ৰমোদ বড়োৰ নিৰ্বাচনী প্ৰচাৰ সভাত 100ৰো অধিক লোকৰ বি পি এফত যোগদান পৰৱৰ্তী নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ হাগ্ৰামা মহিলাৰীয়ে প্ৰাৰ্থী বিচাৰি নাপাব বুলি কটাক্ষ প্ৰমোদ বড়োৰ আগৰ হাগ্ৰামা মহিলাৰীৰ যাদু এতিয়া বড়োভূমিত নচলে বুলি ঘোষণা কৰিলে প্ৰমোদ বড়োৱে তামোলপুৰত নিৰ্বাচনী প্ৰচাৰ দৰং ওদালগুৰি সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ প্ৰতিকূল বতৰৰ মাজতো তামোলপুৰৰ বিভিন্ন স্থানত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে দিলীপ শইকীয়াই নিৰ্বাচনী প্ৰচাৰ চলাই বিৰোধীৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰিল দিলীপ শইকীয়া কামাৰহাটৰ সাতখৰীয়াত কংগ্ৰেছৰ নিৰ্বাচনী সভা নিৰ্বাচনী সভাত অংশগ্ৰহণ ধুবুৰী কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ নিৰ্বাচনী সভাত অংশ লৈ বদৰুদ্দিন আজমল আৰু মুখ্যমন্ত্ৰীক চোকা ভাষাৰে সমালোচনা কৰে ৰকিবুল হুছেইনে এ আই ডি এফৰ বিধায়ক নজৰুল ইছলামৰো সমালোচনাৰ প্ৰত্যুত্তৰ ৰকিবুলৰ ইনাৰ মণিপুৰৰ 11টা বুথত সোমবাৰে পুনৰ ভোটগ্ৰহণ 19 এপ্ৰিলৰ নিৰ্বাচনত ভোটকেন্দ্ৰকেইটাত সংঘটিত হৈছিল কেইবাটাও হিংসাত্মক ঘটনা 72% ভোটগ্ৰহণ হোৱা ইনাৰ মণিপুৰক জোকাৰি গৈছিল ব্যাপক নিৰ্বাচনী হিংসাই গুলীচালনাৰ লগতে বুথ দখল কৰি দুৰ্বৃত্ত লণ্ডভণ্ড কৰিছিল ই ভি এম নিৰ্বাচনক লৈ মিজোৰামত নাই ভোটাৰৰ উৎসাহ নিৰ্বাচনৰ কোনো ইছ্যু আৰু এজেণ্ডা নথকাৰ বাবে ভোটদানৰ হাৰ কমাৰ সন্দেহ নিৰ্বাচন আয়োগৰ মিজোৰামত ভোটাৰৰ অনীহাক লৈ চিন্তিত নিৰ্বাচন আয়োগ দৈনন্দিন জীৱনক লৈ ব্যস্ত মিজোৰামবাসী ৰাভা জনগোষ্ঠীৰ জাতিগত প্ৰমাণ পত্ৰ সন্দৰ্ভত নৱকুমাৰ শৰণীয়াৰ প্ৰতিক্ৰিয়া ৰাভা জনগোষ্ঠীয় প্ৰমাণ পত্ৰখন স্কুলীয়া দিনৰে বুলি দাবী কৰিছে নৱশৰণীয়া আলফাৰ নেতা হৈ থকাৰ সময়ত ৰাভা জনগোষ্ঠীয় প্ৰমাণ পত্ৰৰ লগতে স্কুলীয়া প্ৰমাণ পত্ৰসমূহ মাটিৰ তলত সংৰক্ষণ কৰি ৰাখিছিল তেজপুৰত এক গতানুগতিক কাৰ্যসূচী ৰূপায়ণেৰে মুকলি বিহুৰ আয়োজন কৰিছে বাম পৰ্বতীয়া ৰঙালী বিহু সন্মিলনে অঞ্চলটোৰ বয়োজ্যেষ্ঠ মহিলা তথা আই মাতৃসকলক নিমন্ত্ৰণ কৰি এক বিশেষ সন্মান যাচে বিহু কমিটিৰ বিষয়ববীয়াসকলে এইবেলি 83 সংখ্যক বৰ্ষত ভৰি দিছে বাম পৰ্বতীয়া ৰঙালী বিহু সন্মিলনে কুমাৰীকটা আঞ্চলিক ৰঙালী বিহু সন্মিলনৰ বৰ্ণাঢ্য কাৰ্যসূচীৰে 43 সংখ্যক ৰঙালী বিহু উদযাপন কুমাৰীকটা আঞ্চলিক যুৱ সংঘৰ সৌজন্যত কুমাৰীকটা আঞ্চলিক ভৱন প্ৰাংগণত শনিবাৰে দিনজোৰা বৰ্ণাঢ্য কাৰ্যসূচীৰে ৰঙালী বিহু উদযাপন কৰা হয়
আর্থিক দৈন্যতার মাজতো উজলিল নুমলীগড়ৰ মেধাবী ছাত্রী শনিবারে ঘোষিত হাইস্কুল শিক্ষান্ত পরীক্ষার ফলাফলত 85% লাভ করে উজলি উঠেছে পার্বতীপুর গাঁৱৰ রিম্পী বৰা দিন হাজিরা করা পিতৃ মাতৃ অশেষ কষ্টে এসাজ খায় এসাজ নাখায় পঢ়ার সামগ্রী যোগাড় করে দিছিল রিম্পী হাইস্কুল শিক্ষান্ত পরীক্ষার ফলাফলত পুনৰ উজলিল ইটাকুলাস্থিত ব্লু পাইন ইংলিশ হাইস্কুল বিদ্যালয়খনৰ উত্তীর্ণ হার 97.3%, ইয়াৰে 5 জনে ডিষ্টিংশন, 7 গৰাকী ষ্টাৰ, 29 গৰাকীয়ে লেটাৰ মাৰ্ক সহ প্ৰথম বিভাগ আৰু 4 গৰাকী দ্বিতীয় বিভাগত উত্তীৰ্ণ হয়। টঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্রী দলিচা কলিতাৰ সাফল্য হাইস্কুল শিক্ষান্ত পরীক্ষাত ফলাফল 490 নম্বৰ লাভ কৰি 5টাকৈ বিষয়ত লেটাৰ মাৰ্ক লৈ বিদ্যালয়লৈ গৌৰৱ কঢ়িয়াই আনিছে এগৰাকী ছাত্ৰীয়ে পিতৃহীনা দলিচা কলিতাৰ সফলতাত উৎফুল্লিত ৰঙীয়া পাখি শিৱসাগৰৰ 2 কিশোৰৰ ব্যতিক্ৰমী ইতিবাচক পদক্ষেপ তন্ময় বুঢ়াগোহাঁই আৰু দীপ্ত মেচ নামৰ কিশোৰ দুজনে চাইকেল চলাই শিৱসাগৰ হাঁহচৰাৰ পৰা অযোধ্যাৰ ৰাম মন্দিৰ আৰু কেদাৰনাথ মন্দিৰলৈ যাত্ৰা আৰম্ভ কৰিছে প্ৰকৃতি সুৰক্ষা আৰু গড় সুৰক্ষাৰ উদ্দেশ্যে এই যাত্ৰা ভোটাৰক সজাগ কৰাৰ লক্ষ্যৰে জম্মু কাশ্মীৰ পৰ্যটন বিভাগৰ সহযোগত ভাৰত পাক সীমান্তত বৰ্ণিল কাৰ্যসূচী অনুষ্ঠানত পঞ্জাৱ আৰু স্থানীয় শিল্পীসকলে গীত আৰু নৃত্য পৰিৱেশন কৰি ৰাইজক মুগ্ধ কৰে অনুষ্ঠানতে ভোটদানৰ বাবেও আহ্বান জনোৱা হয় ভোটাৰসকলক এইবাৰ কংগ্ৰেছক সমৰ্থন দিয়াৰ পণ অবৰু সুৰক্ষা সমিতিৰ নৱশৰণীয়া অবৰুসকলক প্ৰতাৰণা কৰাৰ অভিযোগ দৰং ওদালগুৰিত মাথৰ ৰাজমন্ত্ৰীক আৰু কোকৰাঝাৰত তৃণমূল কংগ্ৰেছৰ গৌৰী শংকৰ শৰণে সমৰ্থন দিয়াৰ ঘোষণা অবৰু সুৰক্ষা সমিতিৰ ৰঙিয়াত সংবাদমেলত এই ঘোষণা কৰে অবৰু সুৰক্ষা সমিতিয়ে হাইস্কুল শিক্ষান্ত পরীক্ষাত 22,000 পুথিমারী পায়নিয়ার একাডেমিত উত্তীর্ণ হার 100% পরীক্ষাত অবতীর্ণ হয়েছিল বিদ্যালয়খনের সর্বমুঠ 74 গৰাকী শিক্ষার্থী ডিস্টিংশন লাভ করেছে 8 গৰাকী স্টারমার্ক লাভ করেছে 20 গৰাকী শিক্ষার্থী হাইস্কুল শিক্ষান্ত পরীক্ষাত দক্ষিণ হালমারা মানকাছর জেলার ভিতর প্রথম স্থান লাভ করেছে আলারিফ ইসলাম মুঠ 581 নম্বর অর্থাৎ 96.83% নম্বর লাভ করে জেলাখনের ভিতরতে প্রথম স্থান দখল করবলে সক্ষম হয়েছে আলারিফ ইসলাম হাইস্কুল শিক্ষান্ত পরীক্ষা নগাঁও জেলার অগ্রণী শিক্ষা অনুষ্ঠান জাজরী গ্রীন ভ্যালি পাবলিক স্কুলের সফলতা চলিত বর্ষত বিদ্যালয়খনত উত্তীর্ণ হার 100% শিক্ষার্থীর উৎফুল্লিত হয়ে পড়েছে বিদ্যালয়খনের শিক্ষক শিক্ষয়িত্রী আর কর্মচারী HSLC পরীক্ষার ফলাফলত সেবার বিসঙ্গতি সকল বিষয়ত 70% অধিক নম্বর লাভ করেও অনুত্তীর্ণ হল কলিয়াবরৰ মিছাৰ সন্দীপনী বিদ্যামন্দিরের ছাত্র অঙ্কুর বৰা ছাত্রজন সমাজ বিজ্ঞান বিষয়ের পরীক্ষাত অনুপস্থিত বলে প্রকাশ কৈছে সেবায় শিৱসাগৰত এগৰাকী মেট্ৰিক পৰীক্ষাৰ্থী সন্ধানহীন শনিবাৰে পুৱা হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰাৰ পিছৰে পৰা নিৰুদ্দেশ হৈ আছে মেহদী আলম নামৰ পৰীক্ষাৰ্থীগৰাকী ছাত্ৰজন পৰীক্ষাত অনুত্তীৰ্ণ হৈছিল ধুবুৰী গোলকগঞ্জ টকাৰ উজান ফ্লাইং স্কোৱাডে জব্দ কৰিলে নগদ 4,97,500 টকা গোলকগঞ্জৰ 3 ঠাইত চলিছিল ফ্লাইং স্কোৱাডৰ অভিযান এজন হাৰ্ডৱেৰ ব্যৱসায়ীৰ পৰা জব্দ কৰা হয় ধনৰাশি গুৱাহাটীৰ বিভিন্ন প্ৰান্তত ফ্লাইং স্কোৱাডৰ অভিযান সুৰা নগদ ধন আৰু অবৈধ মাৰণাস্ত্ৰ সন্ধানত অভিযান ফ্লাইং স্কোৱাডৰ উলুবাৰী বি বৰুৱা ৰোড আজাৰা খেত্ৰী সুনচালী মাছখোৱা আৰু জালুকবাৰীতো অভিযান চলায় ফ্লাইং স্কোৱাডে গুৱাহাটীত গ্ৰেপ্তাৰ পশ্চিমবংগ আৰু বিহাৰৰ 4টাকৈ দুৰ্ধৰ্ষ চাইবাৰ অপৰাধী ফিৰোজ খান দীপক সিং ৰূপম গোস্বামী আৰু শ্লোক কুমাৰক গ্ৰেপ্তাৰ কৰ্পৰেট বেংক একাউণ্ট বিচাৰি অসমলৈ আহিছিল চাইবাৰ চক্ৰৰ দলটো ঝাৰখণ্ডৰ জামতাৰাৰ পৰা এই চক্ৰটো প্ৰেৰণ কৰিছিল গুৱাহাটীলৈ চক্ৰটোৰ সৈতে জড়িত দেশৰ বহু কুখ্যাত হেকাৰ আৰু চাইবাৰ অপৰাধী তৃতীয় দলটোৱে গুৱাহাটীৰ ভেটাপাৰাৰ আৰ্বানিকা হোমষ্টেত পাতিছিল বাহৰ 4 অভিযুক্তক 7 দিনৰ জিম্মাত লৈছে ক্ৰাইম ব্ৰাঞ্চৰ চাইবাৰ চেলে নিমা হাছক বিজেপি নেতাৰ ভাতৃৰ অপহৰণ নাটকৰ যৌৱনিকা লামডিং মাণ্ডাৰদিছা পথত মাণ্ডাৰদিছা আৰক্ষীয়ে উদ্ধাৰ কৰে প্ৰসেনজিৎ নাইডিঙক 17 এপ্ৰিলত অপহৰণৰ নাটক হৈছে ডিমাপুৰলৈ গৈছিল প্ৰসেনজিৎ গুৱাহাটীৰ পৰা নিৰ্দেশ জনতা ভৱনৰ কৰ্মচাৰী নিৰ্দিষ্ট কৰ্মচাৰীজন ফখৰুদ্দিন আহমেদ 18 এপ্ৰিলত কাৰ্যালয়লৈ বুলি ওলাই আহিছিল ঘৰৰ পৰা কাৰ্যালয়লৈ অহাৰ পিছত কোনো সন্ধান নাই কৰ্মচাৰীজনৰ ঘটনা সন্দৰ্ভত দিছপুৰ থানাত গোচৰ ৰুজু পৰিয়ালৰ দ্বিতীয়বাৰৰ বাবে এছ আই সন্তোষ চৌধুৰী জামিন নাকচ কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে পলাতক আৰক্ষী বিষয়াজনক বিচাৰি অব্যাহত চিএম ভিজিলেন্সৰ অভিযান তদন্তকাৰী দলৰ সন্মুখত পত্নীয়ে সন্তোষ শ্বিলঙত থকা বুলি কৈছে যদিও বিশ্বাসত লোৱা নাই আৰক্ষীয়ে পশ্চিমবংগৰ মুখ্যমন্ত্রী মমতা ব্যানার্জীৰ তীব্র কটাক্ষ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ অসমত কোনো জাতিৰ ওপৰত অত্যাচাৰ হোৱা নাই বুলি মমতাক প্ৰত্যুত্তৰ দিলে ডক্টৰ শর্মাই ছমাহৰ ভিতৰত বাঙালী হিন্দু ডি ভোটাৰ নাগৰিকত্ব ন্যায়াধীকৰণৰ সমস্যা সমাধানৰ প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰীৰ বৰাকত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ ধলাইত শিলচৰ বিজেপি পাৰ্টী পৰিমল শুক্লবৈদ্যৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ধলাইৰ পাছত বৰখলাৰ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী সভা দ্বিতীয়বাৰৰ বাবে বৰাকত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ শনিবাৰে বৰাকত মুখ্যমন্ত্ৰীৰ 4খনকৈ নিৰ্বাচনী প্ৰচাৰ সভা ধলাই বৰখলা পাথাৰকান্দি আৰু উত্তৰ কৰিমগঞ্জত মুখ্যমন্ত্ৰীৰ সভা সন্ধিয়া হাইলাকান্দিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ ৰোড শ্ব ধলাই বিধানসভা সমষ্টিৰ ভোটাৰক উপ নিৰ্বাচনৰ বাবে সাজু থাকিবলৈ আহ্বান জনালে মুখ্যমন্ত্ৰীয়ে শনিবাৰে ধলাইত শিলচৰৰ বিজেপি প্ৰাৰ্থী পৰিমল শুক্লবৈদ্যৰ হৈ প্ৰচাৰ চলাই এই আহ্বান জনায় মুখ্যমন্ত্ৰীয়ে নির্বাচনী গীত গায় নাচি বাগি সিপাঝাৰ সমষ্টিত নির্বাচনী প্ৰচাৰ চলায় বিজেপি নেত্রী আঙুৰলতা ডেকাই গাঁৱে গাঁৱে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ প্ৰচাৰ চলাইছে বিজেপি মহিলা মৰ্চাই দিলীপ শইকীয়াই বহু ভোটৰ ব্যৱধানত জয়ী হ'ব বুলি দাবী কৰে আঙুৰলতাই
আজমল আৰু মুখ্যমন্ত্রী কটাক্ষ প্ৰদীপ বৰদলৈ বদৰুদ্দিন আজমলে মুছলমান সম্প্ৰদায়ৰ কথা কয় আৰু মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই হিন্দু সম্প্ৰদায়ৰ কথা কয় বুলি মন্তব্য কৰে নগৰ কংগ্ৰেছ পাৰ্টি গৰাকীয়ে বিটিআৰৰ দ্বিতীয়বাৰৰ বাবে শাসনলৈ আহিব নোৱাৰিব ইউপিপিএল দল ৰঙিয়াৰ সমীপৰ হুংমহৰী বিপিএফৰ নিৰ্বাচনী প্ৰচাৰ চলাই মন্তব্য কৰে হাগ্ৰামা মহিলাৰীয়ে পাঁচ ছয়মাহ পিছতে ইউপিপিএলৰ কাম নোহোৱা হ'ব বুলিও দাবী তামুলপুৰত বিজেপি প্ৰধান প্ৰমোদ বড়োৰ নিৰ্বাচনী প্ৰচাৰ দৰং ওদালগুৰি আৰু কোকৰাঝাৰ লোকসভা সমষ্টিত এনডিএ পাৰ্টীৰ জয়নিশ্চিত বুলি দাবী প্ৰমোদ বড়োৰ পূৰ্বে কোকৰাঝাৰত বিপিএফৰ অপশাসনত প্ৰতিষ্ঠ হৈ মানুহে শৰণীয়া ভোট দিছিল বুলি মন্তব্য কৰে প্ৰমোদ বড়োৱে তামুলপুৰত গাঁৱৰ বাহাদ দুৰ্গাদাস বড়োৰ হৈ হাগ্ৰামা মহিলাৰীৰ নিৰ্বাচনী প্ৰচাৰ বিজেপি ইউপিপিএলৰ মিত্ৰতাত অচিৰে বৃহৎ ফাট মেলিব বুলি ভৱিষ্যৎবাণী দৰং ওদালগুৰিত ইউপিপিএলে দিলীপ শইকীয়াক সহায় কৰিব নোৱাৰে বুলি মন্তব্য হাগ্ৰামাৰ কেৰালাত প্ৰিয়ংকা গান্ধীৰ নিৰ্বাচনী প্ৰচাৰ চলিকুটিত এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে প্ৰিয়ংকাই নিৰ্বাচনী সভাত বিজেপিৰ সমালোচনাৰ ভোট ভিক্ষা মাগে প্ৰিয়ংকা গান্ধীয়ে ধুবুৰী লোকসভাৰ বৰচৰাই খোলাত ৰকিবুল হুছেইনৰ নিৰ্বাচনী সভা জিকিলে ধুবুৰীৰ চৰত মালদ্বীপৰ দৰে ব্যৱস্থা কৰাৰ প্ৰতিশ্ৰুতি দিলে ৰকিবুল হুছেইনে যোৰহাটৰ গৌৰৱ গগৈ আৰু ডিব্ৰুগড়ৰ নৰেণজ্যোতি গগৈ জয় নিশ্চিত বুলিও দাবী কৰিলে বাকী তিনিটা সমষ্টিত কংগ্ৰেছৰ সমানে প্ৰতিদ্বন্দ্বিতা কৰিব বুলিও ভৱিষ্যৎবাণী দিলে নেতাজনে ইভিএমৰ বিসংগতিক লৈ নিৰ্বাচন আয়োগলে পত্ৰ অসম জাতীয় পৰিষদৰ টিংখাং সমষ্টিৰ 91 নম্বৰ ভোট গ্ৰহণ কেন্দ্ৰত ভোটদান প্ৰক্ৰিয়াৰ মাজতে বিকল হৈ পৰিছিল ইভিএম কেন্দ্ৰটোত পুনৰ ভোটদানৰ দাবী তুলিছে অসম জাতীয় পৰিষদে খবৰ আৰু আছে সময় বিৰতি